নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ জব ডট ইনফলৈ। বন্ধুসকল, আপোনালোকৰ মনত আছেনে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা অহা VLEW মানে ব্লিউ পষ্টৰ কথা, যাৰ নটিফিকেশ্যন 2013 আৰু 14 চনত আহিছিলে। ক্ৰমে আমি ক'ব পাৰোঁ 2013 চনত 663টা আৰু 2014 চনত 195টা, টোটেল আমি ক'ব পাৰোঁ 853টা পষ্টৰ নটিফিকেশ্যন আহিছিলে। যদি আপোনালোকে সেই পষ্টসমূহত এপ্লাই কৰিছিলে, নিশ্চয় আপোনালোকে জানেই বা এডমিট কাৰ্ড আপোনালোকে চাগে ডাউনলোড কৰিছিলেই, সেই এক্সামটো হোৱা নাছিলে। সেই পষ্টসমূহৰ প্ৰকৃততে কি হ'ল বহুতবাৰ আমাক কমেণ্টত সোধা দেখা যায়। তিনিবাৰকৈ এডমিট কাৰ্ড ডাউনলোড কৰাৰ পিছতো এক্সাম হোৱা নাছিলে, ইয়াৰ কাৰণ কি, সেই পষ্টসমূহৰ কি হ'ল, আকৌ এক্সাম হ'ব নেকি, লগতে নতুনকৈ নটিফিকেশ্যন আহিব পাৰে নেকি ব্লিউ পষ্টৰ, সকলোবোৰ খবৰ দিম এই ভিডিঅ'টোত। ভিডিঅ'টো চাই থাকক শেষলৈ সকলো ইনফৰ্মেশ্যন পাবলৈ। টপিকৰ ফালে আগবঢ়াৰ আগতে এটা বিশেষ ঘোষণা। বন্ধুসকল, এতিয়াৰে পৰা জব ডট ইনফ'ত ষ্টাৰ্ট কৰিছোঁ Q&A ছিৰিজ, য'ত আপোনালোকে মোক পাৰ্চনেলৰ পৰা প্ৰফেচনেল সকলো ধৰণৰ কুৱেশ্যন সুধিব পাৰিব আৰু মই ভিডিঅ'টোৰে আপোনালোকে সোধা কুৱেশ্যনৰ এনচাৰ দিবলৈ ট্ৰাই কৰিম। এই Q&A ভিডিঅ'ত ভাগ ল'বলৈ কাৰণে এই ভিডিঅ'টোৰ কমেণ্টত আপোনালোকে হেচটেগ আক্স জব ডট ইনফ' দি লিখিব পাৰে আপোনালোকৰ কুৱেশ্যনটো। এতিয়া আমি আগবাঢ়িছোঁ টপিকৰ ফালে। ব্লিউ পষ্টৰ ফাৰ্ষ্ট এডমিট কাৰ্ড মুকলি হৈছিলে 13 ছেপ্টেম্বৰ 2015 চনত, কিন্তু সেই সময়ত বানপানীৰ কাৰণে এক্সামটো পষ্টপ'ন কৰা হৈছিলে আৰু নেক্সট এডমিট কাৰ্ড মুকলি হ'ল 11 অক্টোবৰ, আৰু ইয়াৰ পিছতো এবাৰ এই এডমিট কাৰ্ড কেঞ্চেল হৈছিলে আৰু নেক্সট এডমিট কাৰ্ড অহাৰ আগতেই অনিৰ্দিষ্ট কালৰ বাবে স্থগিত কৰিবলৈ কাৰণে নিৰ্দেশ দিলে হাইকোৰ্টে। সেই সময়ত ব্লিউ পষ্টৰ ওপৰত হাইকোৰ্টো কৰা হৈছিলে, কিহৰ কাৰণে হাইকোৰ্ট হৈছিলে এই সকলোবোৰ এতিয়া আলোচনা কৰি একো লাভ নাই। ইয়াৰ পিছত আৰু এই পষ্টসমূহৰ কোনো খা খবৰ নাইকিয়া হ'ল। 13 ছেপ্টেম্বৰ 2016 চনত এই হাইকোৰ্ট হৈ থকা পষ্টসমূহৰ মানে ব্লিউ পষ্টৰ নটিফিকেশ্যনটো কেঞ্চেল কৰি দিয়া হ'ল। গতিকে সেই সময়ত অহা জুনিয়ৰ এছিষ্টেণ্টৰ 14টা, ষ্টেনোটাইপিষ্টৰ 4টা, প্ৰাইমেৰী ইনভেষ্টিগেটৰ 6টা, মেকানিক জুটৰ 6টা আৰু ইলেক্ট্ৰিকেলৰ 1টা পষ্টৰ যি নটিফিকেশ্যন আহিছিলে সেই নটিফিকেশ্যনটো কেঞ্চেল কৰি দিয়া হ'ল, আৰু তেতিয়াৰে পৰা এই পষ্টসমূহৰ কোনো খা খবৰ নাছিলে। এতিয়া আমি আহিছোঁ আপোনালোকে সোধা নেক্সট কুৱেশ্যনৰ ফালে, য'ত আপোনালোকে সুধিছিলে ব্লিউ পষ্টৰ নতুন কিবা আপডেট আছে নেকি বা নতুনকৈ নটিফিকেশ্যন আহিব পাৰে নেকি বা এক্সাম হ'ব পাৰে নেকি। কৈ দিওঁ যে ব্লিউ পষ্টটো এতিয়া ৰিনেম কৰি দিয়া হৈছে আৰু এতিয়া ব্লিউ পষ্ট হ'লগৈ AEA। ঠিকেই শুনিছে, AEA হৈছে এগ্ৰিকালচাৰ এক্সটেনশ্যন এছিষ্টেণ্ট, আৰু এইবাৰ 1581টা পষ্টৰে নটিফিকেশ্যন মুকলি হৈছে। টেকনিকেল প্ৰব্লেমৰ কাৰণে এই পষ্টত আপোনালোকে এতিয়া বৰ্তমান এপ্লাই কৰিব পৰা নাই, লিংক বন্ধ কৰি থোৱা হৈছে। আশা কৰোঁ আপোনালোকৰ কুৱেশ্যনৰ এনচাৰ আপোনালোকে এই ভিডিঅ'টোৰে পাইছে। বন্ধুসকল, মুকলি কৰা হৈছে অসমৰ প্ৰথমটো ছ'চিয়েল নেটৱৰ্কিং ৱেবছাইট চাকৰিৰ বাবে, য'ত আপোনালোকে এক্সাম ৰিলেটেড ইছ্যুসমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ, ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ, শ্বেয়াৰ কৰিব পাৰিব ডকুমেণ্ট আৰু ফটো, চাব পাৰিব লেটেষ্ট জব নটিফিকেশ্যনসমূহ। আজিয়ে কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in-ত, লিংক ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো পাব, তাৰপৰা আপোনালোকে ফ'ল' কৰি চিধা আমাৰ examhotspot.in-ৰ ৱেবছাইটত যাব পাৰিব। এতিয়াও যদি আছে আপোনালোকৰ কিবা কুৱেশ্যন পাৰ্চনেলৰ পৰা প্ৰফেচনেল সকলোবোৰ কুৱেশ্যন আপোনালোকে এই ভিডিঅ'টোৰ কমেণ্টত সুধিব পাৰে। নেক্সট ছিৰিজ মানে Q&A ছিৰিজত আমি সেই কুৱেশ্যনসমূহ পিক আপ কৰিম, আপোনালোকৰ এনচাৰ দিবলৈ কাৰণে ট্ৰাই কৰিম। কমেণ্টত আপোনালোকে হেচটেগ আক্স জব ডট ইনফ' লিখি আপোনালোকৰ কুৱেশ্যনটো লিখিব নাপাহৰিব, ইয়াৰ দ্বাৰা আপোনালোকৰ কুৱেশ্যনসমূহ লোৱাত আমাৰ সহজ হ'ব। কোনোসকল এনেধৰণৰ ভিডিঅ' চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব, যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় আই অসম।